সকলোতে আজি মিছা অথবা ফাঁকিবাজ প্ৰেমৰ নেট অবিসন্দিত তেওঁবা মই বন্দী অলিক সপোনৰ সতে প্ৰতিবাৰে গম নোপোৱাকৈ পণ্য হয় প্ৰেম কোনো ক্ৰিয়েটাৰ হাতত প্ৰেম হয় শাৰীৰিক চাহিদা কোনোদিনেই যে নিষ্ঠাৰ নাই সত্যৰ অথবা বিশ্বাসৰ প্ৰবঞ্চনাত সকলোটোকে ভাল পোৱাই প্ৰেমৰ অৱক্ষয় হৈছে বিনষ্ট বিনাশত সকলোতেই চোন মিছা ফকটীয়া প্ৰেমৰ নাটকীয় প্ৰহাৰত বিশ্বাসে উচুপে ক্ষণে ক্ষণে বৈ পৰে চকুলো কোনো সন্ধানী নিশ্বাসত ফকটীয়া প্ৰেমৰ সমনীয়াহঁত কলিজাৰ এফালত ফোকে ধৰে